Hello everyone and welcome to Nirantar GS. So আজি আমি ডিসকাস কৰিম ফান্ডামেন্টাল রাইটস. সো আহক আমি ভিডিওটো স্টার্ট কৰোঁ. So fundamental rights. Fundamental right is part 3. ঠিক আছে? আমাৰ কনস্টিটিউশনৰ বহুত কিটা পাৰ্ট আছে. তাৰে ভিতৰত 3 নম্বৰ পাৰ্টত ফান্ডামেন্টাল ৰাইটস পৰে. কিমান কভাৰ হয় আৰ্টিকল 12 to 35. সো এইকেইটা ফেক্টস নাপাহৰিব যে ফান্ডামেন্টাল ৰাইটস কোনটো পাৰ্টত হয় আৰু কোনকেইটা আৰ্টিকল কভাৰ হয়. তাৰ ইয়াৰ পাছত আমি ক'ম যে ফান্ডামেন্টাল ৰাইটস কি হয়, একচুৱেলি হয় কি বস্তু. Okay, fundamental rights is basically called the Magna Carta of India. So Magna Carta kya? Magna Carta in 1215 Magna Carta sign হৈছিলে in England. So what is Magna Carta? Basically Magna Carta এনেকুৱা এটা বস্তু এখন ডকুমেন্ট আছিলে between the barons and the king or the monarch of the England, যোনখনৰ পৰা কিঙৰ ৰাইটস বিলাক বা কন্ট্ৰলছ বিলাক ঠিক আছে সেইখিনি লিমিটেড কৰা হৈছিলে. So these rights of the kings or the reach of the kings or the control of the kings over some things, over few their business হৈ গ'ল বা কিছুমান বস্তু সেইবিলাক কন্ট্ৰল কৰা বা কাৰ্টেল কৰা আছিলে, ঠিক আছে, লিমিটেড কৰা হৈছিলে. So this is Magna Carta and fundamental rights যোনখন আমাৰ ইণ্ডিয়াৰ কনষ্টিটিউচনে গ্যাৰান্টি কৰে. So সেইখনক কি বুলি কয়? Magna Carta of India. So fundamental rights মই প্ৰথমতে আপোনালোকক কৈ লওঁ যে বেসিক কিছুমান ফ্যাক্টুয়াল ডিটেইলস. ওকে, সো ফান্ডামেন্টাল রাইটস, মই ফান্ডামেন্টাল রাইটস টু FR বুলি কওঁ, আপোনালোকে কনফিউজ নহ'ব. ৰাইট, সো ফান্ডামেন্টাল রাইটস কেইটা আছে? 6 টাইপস. এটা কনফিউজ নহ'ব যে ইমানকেইটা আৰ্টিকেল আছে, 6টা কেনেকৈ হ'ল. এইখিনি আৰ্টিকেলক ইন ব্ৰড টাৰ্মছ ডিভাইড কৰা হৈছে 6টা ৰাইটছত. তাৰ ভিতৰত প্ৰথমটো হৈ গ'ল ৰাইট টু ইকুৱেলিটি. চক ইন আমি যদি কওঁ ওপৰা ওপৰিকে আমি গোটেই সকলো ৰাইটছখিনি গম পাওঁ 6টা ফান্ডামেন্টাল ৰাইটছ কি হয় কি নহয়, কিন্তু কথাটো এনেকুৱা হৈ যায় যে তাৰ ভিতৰত আছেনো কি? ঠিক আছে, ৰাইট টু ইকুৱেলিটিত আৰ্টিকলছ ইনক্লুড হ'ব ফ্ৰম 14 to 18. ছেকেণ্ডটো আহিব ৰাইট টু ফ্ৰীডম, য'ত 19ৰ পৰা 22লৈকে আছে. অলৰাইট, নাম্বাৰ 3টো আহিব right against exploitation, য'ত 23ৰ পৰা 24লৈকে আছে. দেন মই ইয়াত লিখিছো. অ'কে, 4 নম্বৰটো আহিব right to religious freedom বা or freedom of religion. ইয়াত কভাৰ হ'ব 25ৰ পৰা 28লৈকে. 5 নম্বৰটো হ'ব cultural and educational rights. যোনটো কভাৰ কৰা হয় 29 and 30 আৰ্টিকলছ. ওকে, এইখিনি আৰ্টিকল হয়. আৰু 6 নম্বৰটো হ'ব right to constitutional remedies. Right to constitutional remedies, যোনটো আৰ্টিকল 32 হয়, and this is known as the heart and soul of the constitution. Okay, heart and soul of the constitution. So ইয়াৰ আপোনালোকে স্ক্ৰীনশ্বট এটা মাৰিব পাৰে যে কি টাইপ অফ which are the 6 broad types of fundamental rights. All right, so moving on. এতিয়া আমি ক'লো যে ফান্ডামেন্টাল ৰাইট কি কি প্ৰকাৰৰ হয়, যে কি হয়, বাট ফান্ডামেন্টাল ৰাইটস হয়নো কি? What are the fundamental rights? What is the significance of fundamental rights? What are the importance of fundamental rights?
যদি ফান্ডামেন্টাল রাইট আমি যদি না থাকে ইন্ডিয়া দেন কি হ'ব সো লেটস স্টার্ট উইথ দ্যাট ঠিক আছে ফান্ডামেন্টাল রাইট what is fundamental right why it is important ঠিক আছে its significance and its importance ঠিক আছে আপোনালোকে পঢ়ি ল'ব বা যোনে হ'লেও পঢ়ি ল'ব যে 12 পৰা 35 লৈকে ফান্ডামেন্টাল ৰাইট আছে 3 নম্বৰ পাৰ্টৰ হয় কিন্তু কিয় দৰকাৰ হয় কেতিয়াবা কৰবাত সুধিছেনে যে কিয় দৰকাৰ হয় ফান্ডামেন্টাল ৰাইটস কি হয় ফান্ডামেন্টাল ৰাইটস তাৰ সিগনিফিকেন্সটো কি হয় তাৰ ইম্পৰ্টেন্স কি হয় আমাক প্ৰভাইড কি কৰে ৰাইট সো আজি আমি এইকেইটা সাবজেক্টৰ ওপৰত চাম সো ফান্ডামেন্টাল ৰাইটছৰ ওপৰত আমাৰ 4টা 5টা মান পাৰ্ট হ'ব পাৰে যিহেতু টপিকটো অকমান ইন ডেপথ হয় বহুতখিনি কনসেপ্ট আছে আৰু এইটো বহুত বেছি ইম্পৰ্টেন্স হোল্ড কৰে সো গতিকেলৈ আমি we will try to make it in 4 to 5 videos parts বেছিও নকৰো okay so now let's continue what is fundamental right fundamental মানে কি বেসিক যোনখিনি হয় ঠিক আছে মানুহৰ বেসিক যোনখিনি হিউম্যান নিড কি হয় এতিয়া ফৰ এক্সাম্পল এজন মানুহৰ ফান্ডামেন্টাল ভ্যালুজ বুলি যদি মই কওঁ তেতিয়া কি হ'ব পাৰে তেতিয়া অনেষ্টি হ'ব পাৰে ফেয়াৰনেছ হ'ব পাৰে ঠিক আছে কম্পেশ্যন হ'ব পাৰে লাভ হ'ব পাৰে ট্ৰাষ্ট হ'ব পাৰে মানে যোনখিনি বেসিক একদম বেসিক যোনখিনি নিডছ থাকে ভ্যালুজ থাকে ইন দ্য সেম ওয়ে ফান্ডামেন্টাল রাইটস কি হয় হোয়াট আর ফান্ডামেন্টাল দিস আর দ্য বেসিক নিডস ঠিক আছে দিস আর দ্য বেসিক নিডস ফর আ dignified life আৰু নিডছৰ জেগাত এটা আমি ইয়াত যেহেতু পলিটি পঢ়ি আছো অকণ টেকনিক্যালি যাম দিজ আৰ দ্য বেসিক নিডছ অৰ ৰাইটছ ফৰ আ ডিগনিফাইড লাইফ এজন মানুহে এজন ভাৰতীয় নাগৰিকে এটা ডিগনিফাইড লাইফ ল'ব হ'লে লাইফ পাব হ'লে ফান্ডামেন্টাল ৰাইটছখিনি থকাটো বহুত বেছি দৰকাৰী হয় ৰাইট কিয় আহিলে ফান্ডামেন্টাল ৰাইটছ এইটো হয় কি আমি গম পালো যে বেসিক নিডছ অৰ বেসিক ৰাইটছ ফৰ ডিগনিফাইড লাইফ অ'কে দেন ৱাই কিয় আহিলে fundamental rights কিয় আহিলে fundamental rights basically is to avoid exploitation যেতিয়া আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনখন ফৰ্ম হৈ থকা হৈছিলে তেতিয়া কি আছিলে তেতিয়া আল্টিমেটলি ব্ৰিটিছ ৰুলে আছিলে ঠিক আছে যেতিয়া কামখিনি ষ্টাৰ্ট কৰা হৈছিল লাহে লাহে আৰু কনষ্টিটিউশ্যনখন এইটো ইন দ্য সেন্স ইন দ্য মাইণ্ড এইখিনি বস্তু থৈ পিনে বনোৱা হৈছিলে যে যোনখিনি ব্ৰিটিছে কৰি আছে সেইখিনি যাতে ফিউচাৰ কোনো কৰিব নোৱাৰে ঠিক আছে চ' বাবা চাহেব আম্বেদকাৰ ৰাইটলি ছেড ওৱান থিং দেট কনষ্টিটিউশ্যন ইজ এ লিভিং ডকুমেণ্ট ঠিক আছে যোনটো যিমান 1947ত যিমান ৰিলেভেণ্ট আছিলে আজিও 2025 চনত সিমানে ৰিলেভেণ্ট আছে আৰু সিমানে প্ৰটেক্ট কৰি আহিছে চ' ৱাই বিকজ টু এভইড এক্সপ্লইটেশ্যন যেতিয়া ব্ৰিটিছসকলে এক্সপ্লইট কৰিছিলে ইণ্ডিয়ানসমূহক চ' তেনেকুৱা যাতে এক্সপ্লইটেশ্যন ইন ফাৰ্ডাৰ নহওক চ' সেইকাৰণে ফান্ডামেন্টাল ৰাইটটো অনা হৈছিলে বা ৱাই ফান্ডামেন্টাল ৰাইটছ উই কেন চে টু এভইড এক্সপ্লইটেশ্যন এক্সপ্লইটেশ্যন এগেইনষ্ট হুম ঠিক আছে এক্সপ্লইটেশ্যন কৰিলে যেনিব ঠিক আছে আমি এক্সপ্লইটেশ্যনটো এভইড কৰিলোঁ কিন্তু আমাক এক্সপ্লইট কৰিব কোনে কাৰ চান্স কৰিব কোনে নহয় কাৰ চান্সেছ আছে যোনে চিটিজেনছক বেচিকেলি এক্সপ্লইট কৰিব চ' সেইটো হৈছে ষ্টেট ঠিক আছে যদি আমি অলপ সেন্টেন্সটো ফ্ৰেম কৰোঁ তেতিয়া কি হ'ব টু এভইড arbitrary actions of the state এখন ষ্টেটৰ আৰ্বিট্ৰেৰী ফাংচন যোনখিনি থাকে এখন ষ্টেটৰ আৰ্বিট্ৰেৰী মানে কি কেন বি ৰাফলি ট্ৰান্সলেট টু ফ'ৰ্চফুল যোনবিলাক ফাংচনছ থাকে বা একশ্যনছ থাকে সেইবিলাক একশ্যনছৰ এভইড কৰিবলৈ বা আমি ইয়াত আৰু এটাকে লিখিব পাৰোঁ এনেকৈ লিখিব পাৰোঁ যদি আৰু অলপ আমি ভালকৈ ফ্ৰেম কৰোঁ এগেইনষ্ট দ্য আৰ্বিট্ৰেৰী একশ্যনছ অফ দ্য ষ্টেটছ ঠিক আছে উই হেভ ফান্ডামেন্টাল ৰাইটছ এগেইনষ্ট দ্য আৰ্বিট্ৰেশ্যন অফ দ্য ষ্টেটছ ঠিক আছে দেট ইজ ৱাই ইট ইজ ফান্ডামেন্টাল ৰাইটছ আৰ নিডেড ইয়াৰ ছিগনিফিকেঞ্চ কি হয় সিগনিফিকেন্সটো কোৱাৰ আগতে ইম্পৰ্টেন্সটো কৈ লওঁ ইম্পৰ্টেন্সটো কি হয় আমাক ফান্ডামেন্টাল ৰাইটছে কি দিয়ে আমাক দিয়ে ফান্ডামেন্টাল ৰাইটছে পলিটিক্যাল ডেমক্ৰেসি
ঠিক আছে ফাণ্ডামেণ্টেল ৰাইটছে যদি সোধে আপোনালোকক কি দিয়ে বুলি তেতিয়া আপোনালোকে ক'ব পাৰিব যে ফাণ্ডামেণ্টেল ৰাইট গিভছ আছ পলিটিকেল ডেমক্ৰেচি অলৰাইট এতিয়া আহিছোঁ ছিগনিফিকেঞ্চটোৰ ওপৰত ছিগনিফিকেঞ্চ মানে ইয়াৰ যদি আমি কওঁ অবজুত কি হয় অলৰাইট ছিগনিফিকেঞ্চটো কি হৈ গ'ল চাওক ছিগনিফিকেঞ্চটো হৈ গ'ল ফাণ্ডামেণ্টেল ৰাইটছে অল ৰাউণ্ড ডেভেলপমেণ্টত হেল্প কৰে ফাণ্ডামেণ্টেল ৰাইটছে অকল মানুহক কিছুমান ৰাইটছ বুলিয়ে নহয় মানুহৰ যোনটো এজন মানুহ আছে মানুহ গঢ়ি তোলাতো সহায় কৰে কেনেকৈ বিকজ কিছুমান এতিয়া ঘৰত যেনেকৈ আমাক কয় সৰু হৈ থাকোঁতে তোমালোক তালৈ নাযাবা ফৰ এক্সাম্পল আজি মোৰ গাঁৱৰ ওচৰতে নদী এখন আছে মোৰ ঘৰটো মাথাউৰিৰ ওচৰত ঠিক আছে এম্বেংকমেণ্টৰ ওচৰত চ' বেচিকেলি মোৰ ঘৰত কি ক'ব যে মথাউৰিৰ ওপৰত নাযাবা কিয় নাযাবা কাৰণ নদী আছে পৰি যাব পাৰে কিবা হৈ যাব পাৰে ইন দ্য চিমিলাৰ ৱে সেই যে মই যে নগ'লোঁ বা মাহঁতে ক'লে যে বেয়া কথা নক'বা মই যে নক'লোঁ কি হ'ল আল্টিমেটলি মোৰ ডেভেলপমেণ্ট কিছুমান হ'ল ৰাইট মোৰ ভেলিউজ মোৰ কেৰেক্টাৰিষ্টিক ডেভেলপমেণ্ট হ'ল তেনেকৈ ফাণ্ডামেণ্টেল ৰাইটছে এজন মানুহৰ কিছুমান ৰিজনেবল ৰেষ্ট্ৰিকশ্যনছ ৰাখি পিনে এজন মানুহৰ অল ৰাউণ্ড ডেভেলপমেণ্টত হেল্প কৰে আৰু কি ক্ষেত্ৰত হেল্প কৰে সেইটো স্পিৰিচুৱেল মেটেৰিয়েলিষ্টিক spiritual, materialistic, intellectual, and moral. Okay. Fundamental rights এজন মানুহৰ spiritually, materialistically, intellectually আৰু morally develop কৰাত সহায় কৰে ঠিক আছে এজন মানুহৰ বা individuals বা the citizen of the country এই বস্তুটো আপোনালোকে এটা স্ক্ৰীনশ্বট মাৰি লওক অলৰাইট চ' ফাণ্ডামেণ্টেল ৰাইটছ এতিয়া চাওক আমাৰ চবৰে কিছুমান কিছুমান কেৰেক্টাৰিষ্টিক থাকে চ' ফাণ্ডামেণ্টেল ৰাইটছৰো তেনেকৈ কিছুমান কেৰেক্টাৰিষ্টিক আছে চ' এতিয়া আমি ফাণ্ডামেণ্টেল ৰাইটছৰ বেচিকেলি কেৰেক্টাৰিষ্টিকখিনি অকণমান ডিছকাছ কৰিলোঁ চ' ফাণ্ডামেণ্টেল ৰাইটছৰ কি হয় ফাণ্ডামেণ্টেল ৰাইটছৰ যদি মই কওঁ নেচাৰ বা কেৰেক্টাৰিষ্টিক কি হয় চ' আমি ইয়াত লিখি লৈছোঁ ফাণ্ডামেণ্টেল ৰাইট কেৰেক্টাৰিষ্টিক বুলি বা বহুতৰ আমি এটা কাম কৰোঁ আমাৰ কাৰণ নিজৰ কাৰণে সুবিধা হ'ব কেৰেক্টাৰিষ্টিক্সৰ জেগাত আমি ফিচাৰ্ছ বুলি লিখি লওঁ অ'কে ফাণ্ডামেণ্টেল ৰাইটছৰ ফিচাৰ্ছবিলাক লিখি লওঁ চ' ফিচাৰ নাম্বাৰ 1 কি হ'ব ইট ইজ পাৰ্চিয়েল আপোনাৰ চব পাৰ্চিয়েল বুলি একজেক্টলিটো নাই বাট আপোনালোকৰ মনত থাকিবলৈ সুবিধা হ'ব আৰু সেইকাৰণে মই ইয়াত তেনেকৈ লিখিছোঁ পাৰ্চিয়েল মানে কি part of the fundamental rights is available to the citizens only ঠিক আছে whereas some are available to both citizens and aliens এতিয়া মই এলিয়েন বুলি কওঁতে আপোনালোকে বাহিৰৰ গ্ৰহৰ পৰা অহা লাইফ ফৰ্ম বুলি ভাবি নল'ব এলিয়েন ইজ বেচিকেলি চামৱান হু ইজ অফ ডিফাৰেণ্ট কাণ্ট্ৰি ঠিক আছে যোন আমি ফৰেনাৰ বুলি কওঁ আৰু এলিয়েন দুটা টাইপৰ থাকে অলপ কৈ দিছোঁ এটা ফ্ৰেণ্ডলি আৰু এটা এনিমি ফ্ৰেণ্ডলি এলিয়েন সেইখিনি হয় যাৰ লগত আমাৰ দেশৰ আমাৰ ইণ্ডিয়াৰ য'ত বস্তুখিনি ইণ্ডিয়াৰ য'ত আমাৰ হাই কমিশনাৰ আছে বা এমবেচি আছে চ' সেইখিনি ফ্ৰেণ্ডলি হয় এনিমি কি হয় কোনখিনি হয় এনিমি এলিয়েন সেইখিনি হয় যোনখিনি এনিমি এলিয়েন যাৰ লগত আমাৰ ৱাৰ চলি আছে ঠিক আছে চ' I'm having some technical difficulties. Wait a minute. So, যেনেকৈ ফৰ এক্সাম্পল ৰিচেণ্টলি আমাৰ অপাৰেশ্যন সিন্দুৰ হৈ গ'ল ৰাইট আমাৰ 1999ত আমাৰ কাৰ্গিল হৈছিলে চ' সেইটো সময়ত কাৰ্গিলৰ সময়ত আমাৰ পাকিস্তানৰ যিহেতু আমাৰ কনফ্লিক্ট হৈছিলে সেই পাকিস্তানৰ তেতিয়া সময়ত আমি তেতিয়া এনিমি বুলি ডিক্লেয়াৰ কৰিম ঠিক আছে তেতিয়া যোনবিলাক ফৰেনাৰ্ছ বা এলিয়েন থাকিব সেই এলিয়েনসমূহক বা ফৰেনাৰসমূহক আমি এনিমি এলিয়েন বুলি ডিক্লেয়াৰ কৰা হ'ব ঠিক আছে চ' বাট ইন নৰ্মেল চাৰ্কামষ্টেঞ্চেছ পাকিস্তানৰ মানুহো আমাৰ ফ্ৰেণ্ডলি এলিয়েনে হ'ব অলৰাইট
তাকে বুলি এই বুলি ভাবি নল'ব যে USA যিহেতু আমাক বহুতখিনি টেৰিফ ইম্প'জ কৰিছে তাৰ কাৰণে আমাৰ এনিমি এলিয়েন হৈ যাব। নো, দে আৰ ষ্টিল আৱাৰ ফ্ৰেণ্ডলি এলিয়েন। যেতিয়ালৈকে আমি ৱাৰ বা কনফ্লিক্টত নাযাওঁ বেলেগ এখন কাণ্ট্ৰিলৈকে, সেই কাণ্ট্ৰিখনৰ যোনখিনি চিটিজেন্স থাকে তেতিয়ালৈকে আমাৰ এনিমি এলিয়েন নহয়। অলৰাইট, চ' এটা হৈ গ'লতো ইট ইজ পাৰ্চিয়েল ইন নেচাৰ, ফাণ্ডামেণ্টেল ৰাইটছ। অ'কে, চ' ছেকেণ্ডটো হৈ গ'ল ফিচাৰ্ছ কি কি হয়। ইট ইজ এভেইলেবল। এভেইলেবল কাৰ ক'ত আছে? এভেইলেবল এগেইনষ্ট দ্য ষ্টেট অৰ প্ৰাইভেট ইণ্ডিভিজুৱেলছ। চব এনেকুৱা বহুতখিনি টাৰ্ম পাব পাৰে যোনখিনি আপোনালোকৰ খেলি মেলি কিছুমান অলপ কনফিউজন হ'ব পাৰে। অলৰাইট, চ' যেনেকৈ ইয়াত আহি গ'ল আপোনাৰ যে প্ৰাইভেট ইণ্ডিভিজুৱেল আৰু এগেইনষ্ট দ্য ষ্টেট। চ' এগেইনষ্ট দ্য ষ্টেটটো গম পাইছে আপোনালোকে, যোনটো আমি অকণমান আগত ডিছকাছ কৰিছিলোঁ যে টু প্ৰিভেণ্ট দ্য আৰ্বিট্ৰেশ্যন, টু প্ৰিভেণ্ট দ্য আৰ্বিট্ৰেৰী একশ্যনছ অফ দ্য ষ্টেট, সেইটোতো হৈ গ'ল। প্ৰাইভেট ইণ্ডিভিজুৱেল কি? প্ৰাইভেট ইণ্ডিভিজুৱেল কেন বি এনিথিং লাইক কৰ্পৰেশ্যন হ'ব পাৰে, ঠিক আছে, আপুনি ক'ৰবাত কাম কৰিছে সেইটো হ'ব পাৰে, চ' কাইণ্ড অফ ডেট এক্সাম্পল, ঠিক আছে, সেইটো প্ৰাইভেট ইণ্ডিভিজুৱেল। চ' এভেইলেবল অনলি, it is available against the state or private individuals in some cases. ঠিক আছে, ছেকেণ্ডটো they are not sacrosanct. বহুতৰ এইটো এটা ধাৰণা থাকে, এটা বিলিফ থাকে যে যোনখিনি ফাণ্ডামেণ্টেল ৰাইটছ হয় সিহঁত ছেক্ৰচেণ্ট হয়। দেয়াৰ মানে লাইক ছেক্ৰচেণ্ট বুলি ক'লে মই একদম চিম্পলেষ্ট টাৰ্মত যদি কওঁ, পিয়ৰেষ্ট অফ দ্য পিয়ৰ, বাট যোনটো কোনো একো চেঞ্জ কৰিব নোৱাৰে। বাট ৰিমেম্বাৰ, fundamental rights are not sacrosanct. They can be changed provided basic structure of constitution should not be changed. ঠিক আছে, should not be changed, এইটো কৰিব নালাগে। চ' বেচিক ষ্ট্ৰাকচাৰ কি হয় আমি অকণমান দেৰিকৈ ডিছকাছ বা আমি ইন ফিউচাৰ ক্লাছেছ ডিছকাছ কৰিম। চ' ৰিমেম্বাৰ, ফাণ্ডামেণ্টেল ৰাইটছ আৰ নট ছেক্ৰচেণ্ট বা নন ছেক্ৰচেণ্ট ইন নেচাৰ। ডেট মিনছ কি? ডেট মিনছ দে আৰ ছাবজেক্ট, চ' ৰিমেম্বাৰ এইটো। চ' ডেট মিনছ কি? ডেট মিনছ আমি নেক্সট ফিচাৰটোত আহি যাওঁ ইয়াত। চ' ডেট মিনছ দে আৰ নট এবছলিউট। ফাণ্ডামেণ্টেল ৰাইটছ আৰ নট এবছলিউট। এবছলিউট মানে কি? যোনটো ফিক্সড হয়, ঠিক আছে, লাইক আমি যোনটো বতাহ আমি উশাহ লওঁ, আমি যোনটো ব্ৰিডিং কৰোঁ তাত অক্সিজেন থাকিব, ডেট ইজ এবছলিউট, যে ইমান পাৰ্চেণ্টেজ অক্সিজেন থাকিব লাগিব। যদি পাৰ্চেণ্টেজটো খেলি মেলি হয় আমাৰ উশাহ নিশাহ দিগদাৰ হ'ব, আমাৰ ৰেছপিৰেটৰী প্ৰব্লেমছ হ'ব। অলৰাইট, তেনেকৈ ডেট ইজ ফাণ্ডামেণ্টেল ৰাইটছ আৰ নট এবছলিউট, ঠিক আছে, দে আৰ ছাবজেক্টেড টু চেঞ্জ, ঠিক আছে, দে আৰ ছাবজেক্টেড টু চেঞ্জ। এতিয়া চেঞ্জ এনেকৈ হ'ব পাৰে যে অন নিডছ হ'ব পাৰে, আৰু নিডছৰ জেগাত কিছুমান চিটুৱেশ্যনো হ'ব পাৰে, যেনেকৈ দে কেন বি চেঞ্জ ডিউৰিং এমাৰ্জেঞ্চি, ঠিক আছে, দে কেন বি চেঞ্জ ডিউৰিং এমাৰ্জেঞ্চি। এতিয়া এমাৰ্জেঞ্চিটো কথা এটা আছে, ঠিক আছে, মই অলপ এইফালে লিখিছোঁ। এমাৰ্জেঞ্চি মানে কি? ডিউৰিং নেশ্যনেল এমাৰ্জেঞ্চি they can be changed during national emergency and not during armed rebellion. During armed rebellion যোনটোক আমাৰ ইণ্টাৰনেল এমাৰ্জেঞ্চি বুলিও কয়, ঠিক আছে। এই আৰ্ম ৰিবেলিয়নৰ সময়ত তেতিয়া চেঞ্জ কৰা নাযায়, বাট ডিউৰিং নেশ্যনেল এমাৰ্জেঞ্চি চেঞ্জ কৰা। চেঞ্জ মানে কি? দে আৰ ছাছপেণ্ডেড। ফাণ্ডামেণ্টেল ৰাইটছ একচেপ্ট আৰ্টিকল 20 and 21, ঠিক আছে, একচেপ্ট আৰ্টিকল 20 and 21, এমাৰ্জেঞ্চি ক্ষেত্ৰত লিখি দিছোঁ, একচেপ্ট আৰ্টিকল 20 and 21। এইকেইটা বাহিৰে এমাৰ্জেঞ্চি সময়ত গোটেইখিনি ফাণ্ডামেণ্টেল ৰাইটছ ছাছপেণ্ড কৰা হয় টেম্পৰেৰিলি। অ'কে, আৰু ডেটছ ৱাই আৰু এটা মনত ৰাখিব, আৰ্ম ৰিবেলিয়ন বা যোনটো ইণ্টাৰনেল এমাৰ্জেঞ্চি হয়, মই এমাৰ্জি লিখিছোঁ, আপোনালোকে অলপ বুজি ল'ব, এমাৰ্জেঞ্চিৰ সময়ত কিন্তু কাৰ্টেল নহয়। আৰু মোক আপোনালোকে এটা হোমৱৰ্ক থাকিলে যে আৰ্ম ৰিবেলিয়নটো কেতিয়া ফৰ্ম হৈছিলে বা কেতিয়া আহিছিলে। আমাৰ অকণ মাৰ্কাৰ ইছ্যু হৈ গৈছে, চ' চেঞ্জ কৰি লৈছোঁ। অলৰাইট,
থেংক ইউ চ' এই ইণ্টাৰনেল এমাৰ্জেঞ্চি মই চেঞ্জ আৰু মোক এটা কথা ক'ব যোনটো মই কৈছিলোঁ যে এই আৰ্ম ৰিবেলিয়নটোনো কেতিয়া কনষ্টিটিউশ্যনত ইনক্লুড কৰা হৈছিলে আগতে আৰ্ম ৰিবেলিয়ন বুলি নাছিলে চ' ইট ইজ ইয়ৰ হোমৱৰ্ক টু ফাইণ্ড আউট যে আৰ্ম ৰিবেলিয়ন কেতিয়া ইনক্লুড কৰা হ'ল চ' এটা হৈ গ'ল যে নট এবছলিউট ছাবজেক্টটো চেঞ্জ বুলি ক'লোঁ চেঞ্জৰ এটা এক্সাম্পল হৈ গ'ল এমাৰ্জেঞ্চি এমাৰ্জেঞ্চি কোনকেইটা আৰ্টিকেলৰ আণ্ডাৰত আছে সেইটো আপোনালোকে এবাৰ চাই ল'ব মই এতিয়া নকওঁ লগতে আৰু এটা আছে যে ইট ইজ নট এবছলিউট বুলি কোৱাৰ লগে লগে বা নট চেক্ৰচেণ্ট বুলি কোৱাৰ লগে লগে দে আৰ ছাবজেক্টেড টু চেঞ্জ এটাটো এমাৰ্জেঞ্চি হৈ গ'ল ঠিক আছে আৰু যদি মই কওঁ দে কেন বি এমেণ্ডেড যোনটো আমি অকণমান দেৰি আগত ডিছকাছ কৰিছোঁ এই কথাটো বেচিক ষ্ট্ৰাকচাৰ ডিষ্টাৰ্ব নোহোৱাকৈ কৰিব লাগিব কৰিব পাৰে যেনেকৈ এতিয়া আমি কওঁ যে ফাণ্ডামেণ্টেল ৰাইট 6টা আছে বাট একচুৱেলি অৰিজিনেলি ফাণ্ডামেণ্টেল ৰাইট 7টা আছিলে যোনটো এটা আছিলে মই ইয়াত লিখি দিছোঁ 7 নম্বৰ ফাণ্ডামেণ্টেল ৰাইটটো আছিলে অৰিজিনেলি ৰাইট টু প্ৰপাৰ্টি ঠিক আছে ৰাইট টু প্ৰপাৰ্টি যোনটো 44th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট অফ 1978ত এই বস্তুটো কি কৰিলে আৰ্টিকল 300A লৈ যোৱা হ'ল এণ্ড দিছ ইজ ইজ লিগেল ৰাইটছ আৰু ফাণ্ডামেণ্টেল ৰাইটছৰ পৰা ইয়াত লিগেল ৰাইটলৈ লৈ যোৱা হ'ল অলৰাইট চ' এই বস্তুটো এবছলিউট নহয় আৰু দে আৰ এমেণ্ডেড এণ্ড অলছ' প্লাছ ছাবজেক্টেড টু reasonable restrictions পাৰ্লিয়ামেণ্টে ক'ব পাৰে যে আপোনালোকে এইখিনি কাম কৰিব নোৱাৰে বিকজ আপোনালোকে যদি এইখিনি ফাণ্ডামেণ্টেল ৰাইটছৰ কিছুমান এনেকুৱা ফিচাৰ্ছ আছে ফৰ এক্সাম্পল লেটছ চে আৰ্টিকল 19 আৰ্টিকল 19 কি কৈছে যে ৰাইট টু ফ্ৰীডম অফ স্পীচ এক্সপ্ৰেছন অ'কে ৰাইট টু ফৰ্ম এছ'চিয়েশ্যন right to gather peacefully without arms, right to roam around, okay, wherever you like, right to settle down, right to profession. This is article 19, article 19. But কথাটো হৈ গ'ল যে আজি মোৰ right to freedom of speech আছে বুলি ক'লে যোনটো one of the most misinformed and most misutilized thing আজি মোৰ ওচৰত আৰ্টিকল 19 কনষ্টিটিউশ্যন অফ ইণ্ডিয়া মোক আজি এইটো অধিকাৰ দিছে যে মোৰ কথা কোৱা যোনটো আছে মোৰ বাক স্বাধীনতা আছে তাকে বুলি মই যদি আজি সময়ত যদি মই পাকিস্তানক ছাপোৰ্ট কৰি থাকোঁ সেইটো ভাল হ'ব জানো যোনটো সময়ত বেচিকেলি যে এৰা অফ ইনফৰ্মেশ্যন ৱাৰফেয়াৰ এইটো সময়ত যদি মই আজি পাকিস্তানক যদি ছাপোৰ্ট কৰি থাকোঁ এইটো সময়ত যোনটো সময়ত পাকিস্তানৰ ইনফিল্ট্ৰেটাৰ্ছ আহিছে ইণ্ডিয়া এটেক কৰিছে সেইটো সময়ত যদি মোৰ বাক স্বাধীনতা আছে বুলিয়ে মই যদি পাকিস্তানক সমৰ্থন কৰি থাকোঁ সেইটো ভাল হ'ব জানো অফক'ৰ্ছ নহয় এইবিলাক হৈছে ৰিজনেবল ৰেষ্ট্ৰিকশ্যনছ যে আপোনালোকে কওক আপোনালোকৰ বাক স্বাধীনতা আছে ইউ হেভ দ্য ৰাইট টু ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন বাট দেট শুড নট ডিষ্টাৰ্ব দ্য ইণ্টিগ্ৰিটি অফ আৱাৰ কাণ্ট্ৰি যোনটো আমাৰ ইউনিটি থাকে যোনটো আমাৰ ইণ্টিগ্ৰিটি আছে সেইটো আমাৰ কেতিয়াও ডিষ্টাৰ্ব হ'ব নালাগে চ' তেনেকুৱা কিছুমান আছে ৰিজনেবল ৰেষ্ট্ৰিকশ্যনছ আছে অ'কে এনেকুৱা কিছুমান ৰিজনেবল ৰেষ্ট্ৰিকশ্যন আছে চ' এইখিনি আছিলে আপোনাৰ এইখিনি ইম্পৰ্টেণ্ট হয় বুলি মই ভাবোঁ যে কাৰ এগেইনষ্টত আছে কি কৰিব লাগে কি কৰিব কেনেকৈ কৰিব লাগে অ'কে লেট মি চি ইফ কিবা থাকি গৈছে নেকি অ'কে এইখিনি আছিলে এতিয়া এইখিনি আপুনি স্ক্ৰীনশ্বট এটা মাৰি লওক আপোনালোকে অলৰাইট চ' ইয়াৰ এটা বস্তু মই আপোনালোকক এতিয়া বুজাই দিছোঁ যে কি কি আৰ্টিকেল আছে কি কি আৰ্টিকেল নাই এই যোনটো আমি এতিয়া পাৰ্চিয়েল ক'লোঁ এতিয়া কিছুমান চিটিজেনছলৈ এভেইলেবল আছে কিছুমান অকল চিটিজেনছৰ এলিয়েন্সৰ দুইটা এভেইলেবল আছে এতিয়া এই পাৰ্চিয়েলৰ পৰা চাওক ইমান 13 আছে 12 আছে 13 14 35লৈকে আছে এতিয়া কোনকেইটা ৰাইটছনো কোনকেইটা ৰাইট প্ৰভাইডেড বাই দ্য আৰ্টিকল সেইকেইটা কোনকেইটা চিটিজেনছলৈ আছে কোনকেইটা চিটিজেনৰ এলিয়েন দুজনলৈ আছে কিছুমান আৰ্টিকল যেনেকৈ আৰ্টিকল 15 16 19 29 আৰু 30 এই আৰ্টিকল কেইটা 1 2 3 4 5 এই 5টা আৰ্টিকল অকল ভাৰতীয় নাগৰিকলৈহে এক্সটেণ্ডেড আছে ডেট মিনছ অনলি এভেইলেবল টু দ্য চিটিজেনছ অনলি অ'কে চিটিজেনছ অনলি মনত ৰাখিব এক্সামত আহি যাব পাৰে কোনকেইটা আৰ্টিকল অকল চিটিজেনছলৈ এভেইলেবল আছে নেভাৰ ফৰগেট দিজ আৰ 15 16 19 29 30 এইকেইটা আৰ্টিকল অকল চিটিজেনছলৈহে এভেইলেবল আছে এইকেইটা আৰ্টিকলত
এলিয়েন এনিমিয়ে হওক বা ফ্ৰেণ্ডলিয়ে হওক, এলিয়েন কেতিয়াও ইনক্লুডেড নহয়। অলৰাইট, চ' এইকেইটা মনত ৰাখিব। এইটো এবাৰ স্ক্ৰীনশ্বট মাৰি লওক, এইটো ইম্পৰ্টেণ্ট হয়। ৰাইট, চ' এইখিনি হৈ গ'ল ৰাইট টু প্ৰপাৰ্টি। মই এটা কথা একচুৱেলি ডিছকাছ কৰিব পাহৰি গ'লোঁ, আৰু এটা ফিচাৰ মই ডিছকাছ কৰিব পাহৰি গৈছোঁ, মই আপোনাক এতিয়া কৈ দিছোঁ যে ফাণ্ডামেণ্টেল ৰাইটছ যোনটো বেচিকেলি FR যোনটো আমি কওঁ, দে আৰ জাষ্টিচিয়েবল ইন নেচাৰ। One of the most important feature, justiciable in nature. So তেখেতসকলৰ নেচাৰটো কি হয়? জাষ্টিচিয়েবল। দেট মিনছ দে আৰ এনফৰ্চেবল ইন দ্য কোৰ্ট। যদি আৰু এটা কথা, দিজ আৰ গাৰ্ডেড বুলি ক'ম, ৰাদাৰ গাৰ্ডেড, দিজ আৰ গাৰ্ডেড বাই দ্য সুপ্ৰিম কোৰ্ট ইটছেল্ফ। ঠিক আছে, যোনটো মই 116 অফ দ্য কনষ্টিটিউশ্যন কৈছিলোঁ, বেচিকেলি যোনটো জুডিচিয়েল ৰিভিউ বা যোনটো আমাৰ ৰেমিডিজ আছে, আণ্ডাৰ আৰ্টিকল 32 এণ্ড আণ্ডাৰ আৰ্টিকল 226, এইটো সুপ্ৰিম কোৰ্টৰ ক্ষেত্ৰত, এইটো হাই কোৰ্টৰ ক্ষেত্ৰত। অলৰাইট, 226 এইকেইটা ক্ষেত্ৰত আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ কেইটা গাৰ্ড কৰে হাই কোৰ্ট আৰু সুপ্ৰিম কোৰ্ট, বাট আল্টিমেট গাৰ্ডিয়ান অফ দ্য ফাণ্ডামেণ্টেল ৰাইটছ আৰ দ্য সুপ্ৰিম কোৰ্ট, ইজ দ্য সুপ্ৰিম কোৰ্ট, চৰি। ঠিক আছে, চ' ফাণ্ডামেণ্টেল ৰাইটছ আৰ জাষ্টিচিয়েবল ইন নেচাৰ। জাষ্টিচিয়েবল মানে দে আৰ এনফৰ্চেবল ইন কোৰ্ট। আজি যদি আপোনাৰ ফাণ্ডামেণ্টেল ৰাইটছ কিছুমান ভাইলেট হৈছে, আপুনি ডাইৰেক্টলি কোৰ্টত গৈ পিনে তাৰ এগেইনষ্টত কমপ্লেইন কৰিব পাৰে যে আজি ই মোক, যেনেকৈ আৰ্টিকল 17 আণ্ডাৰত আনটাচেবিলিটি কথা আছে, যে যোনটো হিন্দীত ছুট এণ্ড অছুট বুলি যোনটো কয়, ঠিক আছে, যে তই তলৰ জাতি হয়, মই ওপৰৰ জাতি হয়, এইটো কথা কৈ যদি আপোনাক কোনোবাই ডিছক্ৰিমিনেট কৰে যে মই চকীত বহিম, মই ওপৰৰ জাতিৰ কাৰণে, তই তলৰ জাতিৰ কাৰণে তাত পকাত বহিব লাগিব, এইবিলাক কথা যদি আপোনাক কৈ ডিছক্ৰিমিনেট কৰে, দেন আপুনি ডাইৰেক্টলি আপোনালোকে সুপ্ৰিম কোৰ্ট যাব পাৰে, আপোনালোকৰ ফাণ্ডামেণ্টেল ৰাইটছ ভাইলেট হৈছে। চ' ইন দিছ চেন্স দে আৰ জাষ্টিচিয়েবল ইন নেচাৰ এণ্ড গাৰ্ডেড বাই দ্য সুপ্ৰিম কোৰ্ট এণ্ড উইথ আৰ্টিকল 32 পৰা ডাইৰেক্ট নাহে, আৰু কিছুমান আৰ্টিকলছ আমি ডিছকাছ কৰি যাম কেনেকৈ এইখিনি বস্তু আহে। অলৰাইট, চ' তাৰ আগত এটা মই কথা কৈ দিছোঁ আপোনালোকক, এইটো এটা স্ক্ৰীনশ্বট মাৰি লওক, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। অ'কে, চ' এতিয়া মই যে অথনিৰ পৰা কৈ আছোঁ ফাণ্ডামেণ্টেল ৰাইটছ। এতিয়া ফাণ্ডামেণ্টেল ৰাইটছৰ বাহিৰেও বেলেগ ৰাইটছ আছে নেকি? এটা কুৱেশ্যন এইটো আহিব পাৰে। চ' বেচিকেলি ৰাইটছ আৰ অফ টু টাইপছ। এটা হৈছে কনষ্টিটিউশ্যনেল ৰাইটছ, আৰু এটা হৈছে নন কনষ্টিটিউশ্যনেল ৰাইট। এতিয়া এটা কথা মন কৰিব, এই নন কনষ্টিটিউশ্যনটো কিন্তু আপোনালোকে আনকনষ্টিটিউশ্যন বুলি কৈ নিদিব। আনকনষ্টিটিউশ্যনেল হৈ মানে কি হৈ যাব, সেইটো এটা নেগেটিভ চেন্সত মিনিংটো বুজায়। অলৰাইট, চ' কনষ্টিটিউশ্যনেল ৰাইটছ এণ্ড নন কনষ্টিটিউশ্যনেল ৰাইট, যোনখিনি কনষ্টিটিউশ্যনত মেনশ্যন আছে আমাৰ আৰ্টিকেলৰ সহায়ত বা আপোনাৰ বেচিকেলি আৰ্টিকেলছৰ সহায়তে যোনখিনি মেনশ্যন আছে, সেইসমূহ হৈছে কনষ্টিটিউশ্যনেল ৰাইটছ। দেন নন কনষ্টিটিউশ্যনেল ৰাইটছ কোনবিলাক হয়? যোনবিলাক আমাৰ ষ্টেচুটৰী বডিয়ে প্ৰভাইড কৰিছে, ষ্টেচুটৰী বডিজবিলাকে প্ৰভাইড কৰে, যোনবিলাক আমাৰ ৰাইটছ, যোনবিলাক এটা এক্সিকিউটিভ অৰ্ডাৰৰ পৰা পাছ হয়, বা এনিথিং, অ'কে, এনিথিং দেট ইজ নট ইনক্লুডেড ইন দ্য কনষ্টিটিউশ্যন বাট সেইবিলাক আমাৰ ৰাইট প্ৰভাইড কৰে, দে আৰ নন এজ নন কনষ্টিটিউশ্যনেল ৰাইটছ। ফৰ এক্সাম্পল, যেনেকৈ ৰিপ্ৰেজেণ্টেশ্যন অফ পিপলছ এক্ট 1951, এইখনে বেচিকেলি কয় যে কিছুমান ইলেকশ্যনৰ কিছুমান, মই চিম্পলি বুজাই দিছোঁ, এইখন এক্টে কিছুমান ইলেকশ্যনৰ চিম্পল কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যনছ কোৱা আছে যে এনেকৈ ক'ব, তেনেকৈ ক'ব, এনেকৈ ক'ব নোৱাৰে বুলি। চ' আল্টিমেটলি দিছ is not mentioned in the constitution, hence this is non-constitutional, but these are rights. এতিয়া কনষ্টিটিউশ্যনেল ৰাইটছ বুলি যদি মই কওঁ, আমি ইয়াত একচুৱেলি বহুতে এগ্ৰি কৰে, ডিছএগ্ৰি কৰে, বাট এই কনষ্টিটিউশ্যনেল ৰাইটছটো আমি CR বুলি লিখিছোঁ। দিছ কেন বি ডিভাইডেড ইনটু আল্টিমেটলি লিগেল ৰাইটছ এণ্ড ফাণ্ডামেণ্টেল ৰাইটছ। ঠিক আছে, লিগেল ৰাইটছ কোনবিলাক হয়? যেনেকৈ আৰ্টিকল 326 কি কয়? আৰ্টিকল 326 এইটো কৈছে যে ভোটিং অন দ্য বেচিছ অফ এডাল্ট ফ্ৰেঞ্চাইজি। ডেট মিনছ কি? মানুহ যোন 18 বছৰ ওপৰ হয় তেখেতসকলে ভোট কৰিব পাৰে, সেইটো কৈছে আৰ্টিকল 326। আৰু কিন্তু সেইটো ফাণ্ডামেণ্টেল ৰাইট নহয়। ফাণ্ডামেণ্টেল ৰাইট যোনটো আমি এইকেইটা ক'লোঁ, এইকেইটা ফাণ্ডামেণ্টেল ৰাইট হয়।
except fundamental right, everything are legal right in the constitution. All right. So আজি আমি বেছি নকওঁ আৰু দুটামান বস্তু ডিসকাস কৰি পিনে আজি আমি ভিডিওটো এন্ড কৰিম। সো আজি আমি প্ৰথমতে কম যে যেহেতু আৰ্টিকল 12 পৰা আৰম্ভ হৈছে, what is article 12? Article 12, okay, Article 12 gives the definition of the state. Definition of state. Article 12 যোনটো ফান্ডামেন্টাল, এটা কথা মনত ৰাখিব, মই আপোনালোকক এটা টেকনিক কৈ দিছোঁ। ফান্ডামেন্টাল ৰাইটৰ প্ৰথম আৰ্টিকেলটো আৰু ডিপিএছপি প্ৰথম আৰ্টিকেলটো দে আৰ চেম ডেফিনেশ্যন অফ দ্য ষ্টেট। ঠিক আছে, ইয়াত আপোনালোকৰ বেছি কনচেপ্ট একো নাই, বেচিকেলি আৰ্টিকেল 12 ডেফিনেশ্যন দিছে। বাট ইয়াৰ পিছত যোনটো আহে আণ্ডাৰ আৰ্টিকেল 13, আণ্ডাৰ আৰ্টিকেল 13 তেতিয়া কৈছে যে পাৱাৰ টু declare a law null and void. Basically আৰ্টিকেল 13 বা আৰ্টিকেল 13 সহায়ত কি কৰিছে, যোনটো এটা ধৰক আজি এনেকুৱা চৰকাৰে এনেকুৱা ৰুল ল আনিলে, আজি ষ্টেটে এনেকুৱা এটা ল আনিছে যোনটো আৰ্বিট্ৰেৰী হয়, যোনটো আপোনাৰ ৰাইটৰ আপোনাৰ অধিকাৰসমূহৰ এগেইনষ্টত গৈছে। ঠিক আছে, আপোনাৰ অধিকাৰসমূহ ভাইলেট কৰিছে, তেতিয়া আপুনি কি কৰিব পাৰিব, তেতিয়া সুপ্ৰিম কোৰ্টে, আমি কৰিব নোৱাৰোঁ বেচিকেলি, যোনটো বা সুপ্ৰিম কোৰ্ট বা হাই কোৰ্টে আৰ্টিকেল 13 সহায়ত ক'ব যে এই লটো আপোনালোকে যোনটো আনিছে, গভৰ্ণমেণ্টক ক'ব যে এই লটো আপোনাৰ যোনটো আপোনালোকে আনিছে, এই লটোৱে যোনখিনি আমাৰ সাংবিধানিক যোনখিনি আমাৰ ৰাইটছ আছে সেইখিনি ভাইলেট কৰা হৈছে। গতিকে সেই লটো, ধৰি লওক ল এ আনা হ'ল, ঠিক আছে, যাৰ নেচাৰটো হয় আৰ্বিট্ৰেৰী, আৰু এইটো কথা ক'লে কোনে, এই ডিক্লেয়াৰটো দিলে সুপ্ৰিম কোৰ্টে, এই ডিক্লেৰেশ্যন দিলে সুপ্ৰিম কোৰ্টে। বহুখিনি কেছ আছে, আমি কেছেছখিনি চাম ইন কামিং ভিডিঅ'জ, যোনটো সহায়ত এই কনচেপ্টটো অলপ ক্লিয়াৰ হ'ব। চ' সুপ্ৰিম কোৰ্ট দিলে যে এই যোনটো ল আনিলে, এই লটো আৰ্বিট্ৰেৰী ইন নেচাৰ হয়, সুপ্ৰিম কোৰ্টে বা হাই কোৰ্টে ক'লে। চ' কোৱাৰ পিছত কি হৈ গ'ল, ইয়াত এই যোনটো ল এ আছিলে, চ' এইটোক সুপ্ৰিম কোৰ্টে কি ক'লে, ইট ইজ আৰ্বিট্ৰেৰী ইন নেচাৰ, হেন্স আমি এই ল এটোক নাল এণ্ড ভইড ডিক্লেয়াৰ কৰিছোঁ, কাৰণ এজ ইট গোজ against the provisions, ঠিক আছে, the provisions of the constitution, hence this is unconstitutional. okay, সেইবিলাক ক্ষেত্ৰত আপোনালোকে ব্যৱহাৰ কৰিব পৰা হয়। চ' মই বুজি পাইছোঁ যে এতিয়া মই আই কেন এজিউমে কৰিছোঁ মই যে নন কনষ্টিটিউচনেল আনকনষ্টিটিউচনেল আপোনালোকৰ ডিফাৰেঞ্চটো ক্লিয়াৰ হ'ল। চ' বেচিকেলি আৰ্টিকেল 13 সহায়ত কি কৰিব পাৰে, এটা ল যোনটো হয় নাল এণ্ড ভইড ডিক্লেয়াৰ কৰিব পৰা হয় এজ ইট গোজ এগেইনষ্ট দ্য প্ৰভিজন অফ দ্য কনষ্টিটিউচন। আৰু প্ৰভিজন অফ দ্য কনষ্টিটিউচন কিয় দৰকাৰী হয়, বিকজ প্ৰভিজনছ অফ দ্য কনষ্টিটিউচন ইট বেচিকেলি safeguards the interest of the citizens. The interest of the citizens. ভাৰতৰ নাগৰিক সমূহৰ যোনখিনি ইণ্টাৰেষ্ট আছে, ঠিক আছে, যোনবিলাক তেখেতসকলৰ ভালৰ কাৰণে যোনবিলাক হয়, সেইসকল ছেফগাৰ্ড কৰে কোনে, কনষ্টিটিউচন অফ ইণ্ডিয়া, দ্য প্ৰভিজনছ safeguard, okay, the provision of the constitution of India safeguard the interest of the citizens of India. আৰু সেইকাৰণে যদি ইণ্টাৰেষ্টৰ এগেইনষ্টত যিকোনো ল গৈছে, সেই লটো আৰ্টিকেল 13 সহায়ত নাল এণ্ড ভইড ডিক্লেয়াৰ কৰি দিব পাৰে। অলৰাইট, এইটো আপোনালোকে স্ক্ৰীনশ্বট এটা মাৰি লওক, আৰ্টিকেল 12 এণ্ড আৰ্টিকেল 13, ঠিক আছে। চ' আৰ্টিকেল 14 পৰা আমি নেক্সট ভিডিঅ'ত আমি ডিছকাছ কৰিম। চ' আজিলৈ ইয়াতে সামৰিছোঁ, বিকজ যেতিয়াৰ পৰা আমি আৰ্টিকেল 14 বেচিকেলি যেতিয়াৰ পৰা আমি ৰাইট টু ইকুৱেলিটিৰ যেতিয়াৰ পৰা আমি আৰম্ভ কৰিম, তাত অকণমান বেছি কনচেপ্ট আছে, আমি অলপ তাত ডিভলভ হ'ব লাগিব। So thank you for watching the video, and don't forget to like, share and subscribe, and also click on the description and join our links. আৰু যদি আপোনালোকৰ কিবা ডাউটছ এণ্ড অল থাকে, আপোনালোকে আমাৰ ইনষ্টাগ্ৰাম হেণ্ডেলত মেছেজ কৰিব পাৰে বা ফেচবুকত মেছেজ কৰিব পাৰে বা আপোনাক কমেণ্টত দিব পাৰে। থেংক ইউ।